Hello everyone, swagatam janaisu Ohomia Bori Moina channel or onno eta video loi. Aji biya hoy etia ene ahisu dinor okon hale bojoni. Etia ene ahisu ha. আজি ভিডিওটো ইমান কিনে যদি ভিডিওটো ভাল লাগিলে লাইক কমেন্ট শেয়ার কৰিব আৰু চেনেলটো যদি এতিয়াও সাবস্ক্রাইব কৰা নাই কৰি দিব আৰু নোটিফিকেশন বেলটো অল কৰি থব তেতিয়া মোৰ নতুন ভিডিও দিলে আপোনালোকে পাই থাকিব আগৰ ভিডিওবোৰ যদি সোৱা নাই মই এই ভিডিওৰ তলত ডেসক্রিপশনত কেইটামান আগৰ ভিডিওৰ লিংক দি দিম আপোনালোকে চাবচোন আৰু লগ পাইছো আন এটা ভিডিওৰ হৈতে
ভিডিওটো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।